হে নমস্কাৰ বন্ধুসকল আজি লৈ আহিছো নতুন আৰু এটা ইন্টাৰেষ্টিং ভিডিও আৰু আজি এই ভিডিওটোত কথা পাতিম আমাৰ অসমৰ আঠাৰীৰ দুজন ইউটিউবাৰৰ বিষয়ে আৰু আজি এই ভিডিওটোত মই কোন ধৰণৰ ইউটিউব টিপছ আপডেটৰ বিষয়ে লৈ অহা নাই আজি এই ভিডিওটোত লৈ আহিছো আমাৰ অসমৰ দুজন আঠাৰীৰ ইউটিউবাৰৰ বিষয়ে আৰু সেই দুজন ইউটিউবাৰৰ মাজত কিবা এটা মিছ আন্ডাৰষ্টেণ্ডিং হোৱাৰ ফলত তেওঁলোকৰ মাজত কিবা এটা কাজিয়ালৈ পৰিণত হৈছে আৰু সেই কাজিয়াখন দুদিনমানৰ পৰা চলি আছে আৰু যেহেতু ইউটিউবটো ওপেন কৰিলে তেওঁলোকৰ ভিডিওৰ সেই কাজিয়াৰ কথা শুনি পাও দেখি পাও সো এই কাৰণে আজি এই ভিডিওটো ক্ৰিয়েট কৰিলো তো কমপ্লিট ভিডিওটো চাই থাকিব কোন ধৰণৰ স্কিপ নকৰাকৈ যেহেতু এটা সৰু কথা লৈ এটা কাজিয়ালৈ পৰিণত হৈছে সব বৰ্তমান আমাৰ অসমৰ যিসকল আঠাৰীৰ ইউটিউবাৰ আছে যেনেকৈ ধৰক আমাৰ ডিম্পু দা হৈ গ'ল বা বিকাশ চেত্ৰী দা আৰু কংকন তালুকদাৰ দাদা তো তেওঁলোকৰ নিচিনা ডাঙৰ ডাঙৰ ইউটিউবাৰৰ পৰাই সৰু বহুতো ক্ৰিয়েটাৰ মোটিভেট হয় আমাৰ অসমৰ সৰু সৰু ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকক নিজৰ আইডেলছ হিচাপে বাছি লয় যাৰ ফলত তেওঁলোকেও বিচাৰে যে সেই ডাঙৰ ইউটিউবাৰ কেজনৰ নিচিনাকৈ কাম কৰিবলৈ বা সেই ডাঙৰ ইউটিউবাৰৰ নিচিনা তেওঁলোকৰ মনত মনোভাৱ এটা গঢ়ি উঠে যাৰ ফলত তেওঁলোকে ইউটিউবত কাম কৰিবলৈ সাহস কৰে বা ইউটিউবত আগুৱাই যাব চেষ্টা কৰে আৰু যদিহে আমাৰ অসমৰ যিসকল আঠাৰীৰ ইউটিউবাৰ আছে ডিম্পু দা হওক বা আমাৰ বিকাশ চেত্ৰী দা হওক বা আৰু বহুতো আমাৰ অসমৰ আঠাৰীৰ ইউটিউবাৰ আছে যাৰ মাজত এতিয়া বৰ্তমান কি হৈ গ'ল দুদিনমানৰ পৰা দেখা পোৱা গৈছে যে বিকাশ দা আৰু কংকন দাৰ মাজত কিবা এটা সৰু কথা লৈ কিবা এখন কাজিয়ালৈ পৰিণত হৈছে আৰু মই আপোনালোকক এই কাৰণে এই ভিডিওটো ক্ৰিয়েট কৰিছোঁ যাতে যিসকল আমাৰ ডাঙৰ ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে যদি এনেকুৱা ভিডিও ক্ৰিয়েট কৰে হয়তো আমাৰ যিসকল সৰু সৰু ক্ৰিয়েটাৰ্ছ আছে যিসকলে ইউটিউবত আহিব বিচাৰি আছে তেওঁলোকে হেবুন চাই হয়তো বেয়া পাব যাৰ ফলত তেওঁলোকৰ মনোভাৱটো অল চেঞ্জ হৈ যাব যেহেতু ডাঙৰ ক্ৰিয়েটাৰ্ছসকলে মোটিভেট কৰিব লাগে যাতে নতুন যিসকল ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে ইউটিউবত আহি কাম কৰাৰ আৰু মই এইটোৱে বিচাৰোঁ যে আমাৰ অসমৰ যিসকল নতুন ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে ডাঙৰ যিসকল ক্ৰিয়েটাৰ্ছ হয় তেওঁলোকক আইডেল হিচাপে মানি কাম কৰি যাওক আৰু যেহেতু আমাৰ অসমত যিসকল ডাঙৰ ক্ৰিয়েটাৰ্ছ আছে বিকাশ দা আৰু কংকন দা ডিম্পু দা বা বহুতো আছে আৰু মই গোটেইকেইজনৰ নাম নলওঁ আৰু যেহেতু আমাৰ বিকাশ দা আৰু কংকন দাৰ মাজত কিবা এটা সৰু কথা এটা লৈ কাজিয়া এটালৈ পৰিণত হৈছে আৰু তাৰ লগতে বহুতো ক্ৰিয়েটাৰ্ছে ভিডিঅ' ক্ৰিয়েট কৰি আছে বহুত ডবল কাজিয়া হিচাপে চ' মই আজি এই ভিডিঅ'টো মই কাকো মই মনত দুখ দিবৰ বাবে ক্ৰিয়েট কৰা নাই মই বিকাশ দাকো মই সন্মান কৰোঁ দাদা হিচাপে তাৰ লগতে তালুকদাৰ দাদাকো মই সন্মান কৰোঁ যিহেতু তেওঁলোকৰ ভিডিঅ' মই চাওঁ ভাল লাগে আৰু মই তেওঁলোকক মই কিবা এক্সপ'জ কৰাৰ বাবে মই ভিডিঅ' ক্ৰিয়েট কৰা নাই মই জাষ্ট ক্ৰিয়েট কৰিছোঁ যিহেতু তেওঁলোকে এটা সৰু কথা লৈ এটা প্ৰডাক্ট এটা বাই কৰালৈ কিবা এটা কাজিয়ালৈ পৰিণত হৈছে আৰু মই নিবিচাৰোঁ যে আমাৰ অসমৰ ডাঙৰ যিসকল ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে এনেকুৱা কৰক যাৰ ফলত আমাৰ সৰু সৰু ক্ৰিয়েটাৰ্ছসকলেও ডিমোটিভেট হৈ যাওক তেওঁলোকে সেইখিনি ভিডিঅ' চাই হয়তো তেওঁলোকৰ যোনটো আইডেলছ হিচাপে মানি লয় আপোনালোকক আৰু সেই আইডেলছটোৰ ফলত তেওঁলোকে ইউটিউবত আহি কাম কৰাৰ বাবে সাহস পায় যেহেতু আপোনালোকে পপুলাৰ আৰু যদি আপোনালোকে এনেকৈ কৰে তেনেহ'লে সৰুখিনিয়ে কি কৰিব আপোনালোকে নিজে ভাবক আপোনালোকে আগ্ৰহী কৰিব লাগে ইউটিউবত আহি কাম কৰাৰ বাবে চ' এই কাৰণে আজিৰ এই ভিডিঅ'টো ক্ৰিয়েট কৰিছোঁ মই কাকো মনত দুখ দিব বিচৰা নাই যদি আপুনি এজন আমাৰ এই চেনেলৰ ভিউৱাৰ্ছ হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে সকলো ধৰণৰ ইউটিউবৰ টিপছ আৰু সকলো ধৰণৰ ইউটিউব আইডিয়াছ এই চেনেলটোত পাই যাব আৰু এই চেনেলটোত যেহেতু মই ইউটিউবত চেনেল এটা কেনেকৈ গ্ৰ' কৰিব তাৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰোঁ আৰু আজি এই ভিডিঅ'টো এই কাৰণে ক্ৰিয়েট কৰিছোঁ যিহেতু আমাৰ ডাঙৰ যিসকল ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে যদি কিবা এটা কাজিয়া কৰি থাকে এজনে আনজনৰ লগত তেনেহ'লে হয়তো দেখিবলৈ বেয়া লাগে আৰু তাৰ লগতে চেত্ৰীদাৰ যোনটো লাইভ তেওঁ কৰিছিলে সেইটো চালোঁ আৰু তাৰ লগতে আমাৰ কংকন দাৰ যোনটো তেওঁলোকে এক্সপ'জ ভিডিঅ' এটা ক্ৰিয়েট কৰিছে সেইটো চালোঁ তো তাৰ মাজত মই যোনখিনি বুজিলোঁ যে এটা সৰু কথা লৈ ইমান ডাঙৰো কথা নহয় সৰু কথা লৈ এটা কাজিয়ালৈ পৰিণত হৈছে যে ইজনে আনজনৰ লগত কথা নেপাতে তো মই দাদাসকলক যে কাজিয়া কৰি লাভ নাই আমাৰ অসমৰ সকলো ক্ৰিয়েটাৰ্ছে মিলিজুলি কাম কৰিব লাগে আৰু তাৰ লগতে এজনে আনজনক হেল্প কৰিব লাগে চ' তেওঁ হওক ৰ'ষ্টিং ভিডিঅ' বনাই হওক ব্লগ ভিডিঅ' বনাই হওক টেকনিকেল ভিডিঅ' বনাই যিকোনো ধৰণৰ ভিডিঅ' বনাই সকলোৱে মিলিজুলি কাম কৰিব লাগে যাতে বাহিৰৰ যিসকল ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে নাহাঁহে এতিয়া চক এনেকুৱা হৈ যাব পাৰে যদি ইটোৰ ওপৰত কাজিয়া হৈ থাকে বেলেগ ইউটিউবাৰো আছে অকল আমাৰ অসমৰে ইউটিউবাৰ নাই তেওঁলোকে হয়তো আমাৰ অসমৰ ইউটিউবাৰৰ ওপৰত ৰ'ষ্টিং
ষ্টাৰ্ট কৰি দিব পাৰে সো মই নেভাবো যে আমাৰ অসমৰ কিবা এটা বেয়া হওক তো তাৰ পাছত আহি গ'ল আমাৰ যোনটো মানে মেইন কেছ হৈ গ'ল কাজিয়া হোৱাৰ কাজিয়া বুলি ক'ব নোৱাৰি বাট তেওঁলোকে হয়তো ভিডিঅ' ক্ৰিয়েট কৰিছে অডিয়েন্সক জনাইছে তেওঁলোকৰ হয়তো লাখৰ ওপৰত ফলোৱাৰ্ছ আছে আৰু তেওঁলোকক জনাইছে যে কেছটোনো কি সো মই কাকো মই বেয়া ক'ব যোৱা নাই বিকাশ দাকো মই বেয়া কোৱা নাই কংকন দাকো মই বেয়া কোৱা নাই মই জাষ্ট মই তেওঁলোকে যদি মোৰ এই ভিডিঅ'টো চাইছে মই তেওঁলোকক ইমানখিনিয়ে ক'ব বিচাৰোঁ যে তেওঁলোকে যাতে এনেকুৱা ধৰণৰ সৰু সৰু কথাক লৈ এটা কাজিয়ালৈ পৰিণত নকৰে যাৰ ফলত যিসকল আহিবলগীয়া ইউটিউবত নতুন ক্ৰিয়েটাৰ্ছ আছে তেওঁলোক ডিমোটিভেট হওক তেওঁলোকে যেহেতু তেওঁলোকক আইডেলছ হিচাপে মানি লয় যিসকল সৰু ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে আইডেলছ হিচাপে মানি লয় ডাঙৰ ক্ৰিয়েটাৰ্ছসকলক তো আপোনালোকে ভাল কাম কৰি যাওক আমি নিশ্চয় আপোনালোকক ছাপোৰ্ট কৰি যাম আৰু আপোনালোকৰ ভিডিঅ' চাই আছোঁ আৰু আমাৰ অসমবাসী ৰাইজেও চাই আছে ছাপোৰ্ট কৰি গৈ আছে বাট এনেকুৱা ধৰণৰ যদি এক্সপ'জ ভিডিঅ' লাইভত আহি চৰি এনেকুৱা ধৰণৰ ভিডিঅ' বনাই হয়তো আমাৰো বেয়া লাগে চাবলৈ আৰু সো মই নেভাবোঁ যে এনেকুৱা ধৰণৰ আৰু চলি গৈ থাকক আৰু যিমানটো হ'ল ইমানটোতে সামৰিব লাগে আৰু হয়তো দুইজনৰ মাজত আগত যোনটো মিলাপ্ৰীতি আছিলে যেহেতু আগত তেওঁলোকে দুইজনৰ মাজত ভাল এটা মিলাপ্ৰীতি আছিলে বিকাশ দা আৰু কংকন দাৰ মাজত তো সেম আকৌ ঘূৰি আহিব লাগে আৰু এইবোৰ কাজিয়া কৰি লাভ নাই আৰু গ্ৰুপ যেহেতু এটা হোৱাটছআপ গ্ৰুপ নেক্সট লেভেলৰ তো তাত যোনটো প্ৰাইভেট কথা হয় সেই কথাখিনিৰ লগত কোনো চব ময়ো আনজনৰ লগত কিবা এটা প্ৰাইভেট কথা পাতিব পাৰোঁ কোনোবা এজন ইউটিউবাৰৰ বিষয়ে কথা পাতিব পাৰোঁ সেই বুলি যে সেইটো কথাক লৈ এটা ভিডিঅ' ক্ৰিয়েট কৰা এক্সপ'জ কৰা তো সেইটো ইমান ভাল বুলি মই নেভাবোঁ তাৰ লগতে যিটো প্ৰডাক্ট তেওঁ বাই কৰিছিলে আমাৰ কংকন তালুকদাৰ দাক মই বেয়া পোৱা নাই তেওঁ যোনখিনি কথা কৈছে সেইখিনি তেওঁ লিগেলত কৈছে আৰু যোনখিনি আমাৰ বিকাশ দাই কৈছে সেইখিনিও তেওঁ লিগেলত কৈছে কোন ধৰণৰ তাত মই কাকো বেয়া বুলি ক'ব যোৱা নাই আৰু এটা কথাক লৈ ইমান কাজিয়া কৰা কোনো প্ৰয়োজন নাই যিহেতু সকলোৱে মিলাপ্ৰীতিৰে থাকিব লাগে চলিব লাগে তাৰ লগতে কাম কৰি যাব লাগে সো বন্ধুসকল আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে ক'লোঁ আপোনালোকক যদিহে আপোনালোকে এজন ইউটিউবাৰ্ছ হয় এজনে আনজন ইউটিউবাৰ্ছক যাতে কেতিয়াও বেয়া বুলি নেভাবে আৰু হয় আপুনি কাবাৰ কথা পাতিছে পাৰ্চনেলি কাবাৰ লগত সেইটো যাতে সেইটোৰ ওপৰত আৰু ভিডিঅ' ক্ৰিয়েট নহয় কিবা এটা ক্ৰিয়েট নহয় ইমানখিনি মন কৰিব লাগে যে সো বন্ধুসকল মেইন যোনটো ফেক্ট হৈ গ'ল এটা প্ৰডাক্টক লৈ আৰু সেই প্ৰডাক্টটো বাই কৰাক লৈ আৰু ডুপ্লিকেট হোৱাৰ এনেকুৱা এটা ৰিজন হয় সেইটোৰ কাৰণে ইমান ডাঙৰ এটা কাজিয়া সৃষ্টি হৈছে যেহেতু মই আজি এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে লৈ আহিলোঁ যাতে আমাৰ অসমৰ আঠাৰিৰ যিসকল ইউটিউবাৰ আছে তেওঁলোকে কোনো ধৰণৰ কাজিয়া নকৰে আৰু একো ক'ব নিবিচাৰোঁ যিসকল আমাৰ ডাঙৰ ইউটিউবাৰ যিহেতু তেওঁলোকক মই মানো তেওঁলোকৰ মই কথা শুনো তেওঁলোকৰ ভিডিঅ' চাওঁ আৰু তেওঁলোকক মই মোৰ আইডেলছ হিচাপেও মানি লওঁ কাৰণ আমাৰ অসমৰ ডাঙৰ ক্ৰিয়েটাৰ্ছ ইমানখিনিয়ে ক'ব বিচাৰিছোঁ এই ভিডিঅ'টোত যদি মই বিকাশ দা আৰু কংকন দাৰ ওপৰত যেহেতু এতিয়া ভিডিঅ'টো ক্ৰিয়েট কৰিলোঁ আৰু যদি তেওঁলোকে ভিডিঅ'টো চাইছে তেনেহ'লে মই তেওঁলোকৰ মনত কোনো ধৰণৰ আঘাত দিবলৈ মই চেষ্টা কৰা নাই মই জাষ্ট মই কথাখিনি ক'লোঁ যাতে এনেকুৱা ধৰণৰ নহয় আৰু যিমানটো হ'ল ইমানটোতে সামৰিব লাগে আৰু যিহেতু আপোনালোকে এজন আইডেলছ হয় আপোনাৰ পৰাই কোনোবা এজনে মটিভেট হৈছে আৰু সেইজনে যাতে ডিমোটিভেট নহয় ইমানখিনি চেষ্টা কৰিব আপোনালোকে জীয়াই ৰখাৰ যাতে আপোনাৰ পৰা যোনজন মটিভেট হৈছে তেওঁ ডিমোটিভেট নহয় আৰু এইবোৰ যোনটো কণ্ট্ৰভাৰ্চিজ চলি আছে এইবোৰ সামৰিব লাগে আৰু মই কাৰো মনত দুখ দিব বিচৰা নাই আৰু যদিহে আপোনালোকে এই দুজন আঠাৰি ইউটিউবাৰক ভাল পায় তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব নাপাহৰিব আৰু যিহেতু মোৰ এই চেনেলটো ইউটিউবৰ পৰা নতুন এটা কোৰ্চ মই অতি সোনকালে লৈ আহিম ইউটিউব মাষ্টাৰ কোৰ্চ আৰু যদিহে আপোনালোকে নতুন এজন ইউটিউবাৰ হয় ইউটিউবৰ বিষয়ে ভালকৈ নেজানে ইউটিউবত কেনেকৈ কাম কৰে নেজানে তো তাৰ ওপৰত মই যিহেতু এটা কমপ্লিট কোৰ্চ এটা লৈ আহিম আপোনালোকৰ আগত আৰু সেইটো এটা প্লেলিষ্টৰ ওপৰত হ'ব আৰু তাৰ লগতে তাত আপোনালোকে সকলো ধৰণৰ ইউটিউবৰ টিপছ আৰু ইউটিউব চেনেল এটা গ্ৰ' কৰাৰ যিমানখিনি কথা থাকে A to Z সকলো পাই যাব আৰু সো মই তাৰ ওপৰত সৰুকৈ ভিডিঅ' এটা ক্ৰিয়েট কৰি মই যেটো আপলোড কৰিম জাষ্ট মই এইটো ভিডিঅ'ত আপোনালোকক অলপ জনাই দিলোঁ আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কাষতে থকা ছাবস্ক্ৰাইব বটনটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব নাপাহৰিব আৰু সো বন্ধুসকল আজিৰ ভিডিঅ'টো ইয়াতে সামৰো লৈ আহিম আকৌ নতুন আৰু এটা ভিডিঅ' আপোনালোকৰ বাবে